এইটো এটা হ'ল মোৰ সাধাৰণ মোৰ নিজৰ উপলব্ধিৰ মানে অনুভৱৰ কথাটো মই আপোনালোকক কৈছোঁ, যিহেতু মই সুখ আৰু শান্তি কেনেকৈ পাব পাৰি তাৰ কাৰণে ভিডিঅ' বনাইছোঁ। আপোনালোকে সেই ভিডিঅ'টো চাব। আৰু মই ইয়াতে মানে কি মানে যিটো আমাৰ মানে কি বুলি কয় বেচিক বুলি ক'ব লাগিব, এইটো ন মানে প্ৰথম কৰিবলগীয়া কাম, সুখ আৰু শান্তিৰ অনুভৱ পোৱাৰ বাবে যিটো কৰণীয়, আমাৰ প্ৰথম কৰণীয় মানে ডেইলি মেডিটেশ্যন কৰিব লাগিব। বুৰক মন মগজু বুদ্ধি বিবেক বুদ্ধিৰে বিবেচনা কৰিব পাৰিব লাগিব বিচাৰবোৰক, তেতিয়াহে মানে আপোনাৰ কি হ'ব অনুভৱ কৰিব পাৰিব তাৰমানে। ঠিক আছে, সেইবাবে মই আপোনালোকক আকৌ মানে এই ভিডিঅ'টোৰ জৰিয়তে তাৰমানে লাইভ ভিডিঅ'ত আহি পিনে আকৌ তাৰমানে প্ৰথম যিটো কৰিবলগীয়া কাম মানে যিটো কৰ্ম, সেই কথাষাৰ মই মোৰ মানে প্ৰথম যিটো মানে মোৰ অংশ তাত মই এই কথাষাৰ কোৱা নাছিলোঁ, সেইবাবে মই এই যিটো অংশ 2 হিচাপে বা পাৰ্ট 2 হিচাপে এই ভিডিঅ' লাইভৰ জৰিয়তে আহি মই এই বিচাৰৰ কথাটো কেনেকৈ বিচাৰ কৰিব লাগে, কেনেকৈ মানে আমি সুখ আৰু শান্তিবোৰ মানে পাম বা পাব পাৰে সেইটোৰ বিষয়ে মই অলপমান আপোনালোকক তথ্য দিলোঁ। আৰু মই পিছলৈ আহিম, মোৰ মানে কথাবোৰ মই অলপ বহলভাৱে ক'বলৈ কোৱাৰ বাবে চেষ্টা কৰিম। মই নেক্সট ভিডিঅ'ত লাইভ ভিডিঅ'ত মই লৈ আহিম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, আৰু যিসকল ব্যক্তিসকলে মোৰ চেনেলটোক এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব ন, আৰু লাইক কমেণ্ট কৰি থাকিব ন। মই আপোনালোকলৈ ভাল ভাল ভিডিঅ' লৈ আহিম, আৰু মই সুখ আৰু শান্তিৰ বিষয়ে পিছত মই আকৌ ভালদৰে লাইভ ভিডিঅ'ত আহি ভালদৰে মানে সুখ আৰু শান্তি কেনেকৈ পাব পাৰি বহলভাৱে আলোচনা কৰিম। আজি মোৰ এই সুখ আৰু শান্তিৰ অংশ 2 মানে পাৰ্ট 2 ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ। বহুত বহুত ধন্যবাদ আপোনালোকক।